নমস্কার 2024 রাজনৈতিক বিশ্লেষণলে আপনাদের সকলকে স্বাগতম জানা মই বিজু কুমার ডেকায়ে আপনাদের কেতবোর তথ্য দিব বিচাৰিছো 2024র লোকসভার যে 18 সংখ্যক নির্বাচন ইতিমধ্যে অনুষ্ঠিত হয়ে গল আর 4 জুন তারিখে যে ভোট গণনা আরম্ভ হব ইতিমধ্যে অসমৰ লগতে সমগ্র দেশবাসী রাইজ উদ্বিগ্নতায় বাট চাইছে আসলতে কোনটো সমষ্টিত কোনে শেষ আহি মারিব বিজয় সাফল্য লাভ করব এই মুহূর্ত ডিব্রুগড় সমষ্টির কেতবোর তথ্য ডিব্রুগড় সমষ্টির ইতিবৃত্ত আর 2024লৈকে যে ভোটের প্যাটার্ন কেনে ধরনের নির্বাচনী বতাহ বল সেই সন্দর্ভত আপনার সম্মুখত দাঙি ধরবর কারণে চেষ্টা করম সমগ্র অসমৰ ভিতৰত যে 14টা সমষ্টি আছে তাত এই 14টা সমষ্টির ভিতৰত অসমৰ ডিব্রুগড় সমষ্টিটো অতি গুরুত্বপূর্ণ সমষ্টি হিসাবে বিবেচিত হৈছে কিয়নো এই সমষ্টিটোত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল অর্থাৎ অসমৰ পূর্বৰ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এইবুলি বিজেপিৰ হৈ এই সমষ্টিটোত প্রতিদ্বন্দ্বিতা কৰিছে আৰু এই সমষ্টিটোত অসম জাতীয় পরিষদের তরফর পর বিরোধী ঐক্য মঞ্চের তরফর সমর্থনত লুরিণজ্যোতি গগৈয়ে প্রতিদ্বন্দ্বিতা করেছে ঠিক একদরে আপর প্রার্থী মনোজ ধানুয়ারও এই সমষ্টিটোত প্রতিদ্বন্দ্বিতা আগবাইছে তিকুনিয়া যুঁজ হব বলে বিভিন্ন পক্ষই দাবি করেছিল কিন্তু শেষত দেখা গৈছে যে দুকুনিয়া যুদ্ধ হওয়ার পূর্ণ সম্ভাবনা আছে বলে রাজনৈতিক বিশ্লেষক মহলে ইতিমধ্যে কব বিচারিছে সেয়া হল বিজেপির প্রার্থী সর্বানন্দ সোণোৱাল আৰু বিৰোধী ঐক্য মঞ্চৰ সমৰ্থিত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মাজতে মূল যুদ্ধখন হৈছে বুলি ৰাজনৈতিক বিশ্লেষক মহলে এই মুহূৰ্তত দাবী কৰিছে কিন্তু 4 জুন তাৰিখলৈকে আমি অপেক্ষা কৰিব লাগিব কিন্তু তাৰ পূৰ্বে আমি 2024ৰ এই ভোট যুদ্ধৰ যি বতাহ সেই বতাহৰ কেতবোৰ তথ্য আৰু এই সমষ্টিটোৰ ঐতিহাসিক সমষ্টিটোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ ডিব্ৰুগড় এই সমষ্টিটোত বিগ ফাইট হিচাপে দুকুনীয়া যুদ্ধ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে সর্বানন্দ সোণোৱাল বিজেপির প্রার্থী হিসাবে প্রক্ষেপ করা গৈছে আৰু অসম জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈ যাক বিরোধী ঐক্য মঞ্চ কংগ্রেসের নেতৃত্বত একত্রিত হওয়া 16টা রাজনৈতিক দলের সমর্থিত লুৰিণজ্যোতি গগৈ বিগ ফাইটত এই দুগৰাকী আহিছে বলে রাজনৈতিক বিশ্লেষক মহলে কব বিচাৰিছে আমার হাতত সেই সমূহ খবর আছে প্রতি মুহূর্তত আপনার সম্মুখত আমি যোৱা 3-4 মাহ ধৰি আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ এতিয়া কথা হ'ল এই ডিব্ৰুগড় সমষ্টিত মুঠ ভোটাৰ সংখ্যা এইবুলি আছিল 16,61,998 গৰাকী আৰু এই 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল এই লোকসভা সমষ্টিটোত ডিব্ৰুগড় সমষ্টিটোত 76.75% ভোটাধিকাৰ সাব্যস্ত কৰিল এতিয়া কথা হ'ল এই সমষ্টিটোত পুৰুষ ভোটাৰ আছিল 8,22,311 গৰাকী মহিলা ভোটাৰ সংখ্যা আছিল 8,49,652 গৰাকী এটা কথা হ'ল এই সমষ্টিটোত মুঠ 10টা বিধানসভা সমষ্টি আছে এই 10টা বিধানসভা সমষ্টিত এইবুলি যি 2024ৰ ভোটদান সাব্যস্ত হৈ গ'ল সেই ভোটদান সাব্যস্ত হৈ যোৱা এই ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰতিটো বিধানসভা সমষ্টিত সমষ্টিভিত্তিক কিমান ভোটাধিকাৰ সাব্যস্ত হ'ল সেই সন্দৰ্ভত আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ চাবুৱা বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 78.89% ডিব্ৰুগড় সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 76.76% ডিগবৈ সমষ্টিত 74.72% দুলিয়াজান সমষ্টিত আছিল 75.24% খোৱাং সমষ্টিত আছিল 79.43% মাকুম বিধানসভা সমষ্টিত এইবেলি ভোটদানৰ হাৰ আছিল 76.22% তাৰপাছত মাৰ্ঘেৰিটা সমষ্টিত আছিল 86.32% নাহৰকটীয়া সমষ্টিত বিধানসভা সমষ্টিটোত আছিল 76.12% আৰু টিংখাং সমষ্টিত বিধানসভা সমষ্টিটোত ভোটদানৰ হাৰ আছিল 80.33% আনহাতে আন এটা সমষ্টি হ'ল তিনিচুকীয়া অতি গুৰুত্বপূৰ্ণ সমষ্টি ডিব্ৰুগড় বিধানসভা ডিব্ৰুগড় লোকসভা সমষ্টিৰ অধীনস্থ এই তিনিচুকীয়া বিধানসভা সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 73.38% ইয়াৰ পিছত চাবুৱা সমষ্টিটোত আপোনালোকে দেখিয়ে যে এইবেলি যি ভোট আছিল তাত সেইসকলৰ ভিতৰত 78.89% ভোটাধিকাৰ সাব্যস্ত কৰিছিল কিন্তু মুঠ ভোটাৰ সংখ্যা আছিল 1,74,817 গৰাকী ডিব্ৰুগড় সমষ্টিত মুঠ ভোটাৰ আছিল 1,91,054 গৰাকী ডিগবৈ সমষ্টিত 1,43,845 গৰাকী দুলিয়াজান সমষ্টিত 1,72,817 গৰাকী খোৱাং সমষ্টিত আছিল 1,55,073 গৰাকী মাকুম সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 1,56,937 গৰাকী
মাৰ্গাৰেটা সমষ্টিত আছিল 170,259 গৰাকী, নাহৰকটীয়া সমষ্টিত সৰ্বমুঠ ভোটাৰ সংখ্যা আছিল 154,513 গৰাকী, টিংখং সমষ্টিত আছিল 169,073 গৰাকী, তিনিচুকীয়া সমষ্টিত মুঠ ভোটাৰ আছিল 173,722 গৰাকী। এইসমূহ আছিল ভোটাৰ এইবেলি 2024ত যে ভোটাধিকাৰ সাব্যস্ত কৰিল, বা মুঠ ভোটাৰ সংখ্যা 10টা বিধানসভা সমষ্টি আছিল ডিব্ৰুগড় লোকসভা সমষ্টিৰ অধীনস্থ। এতিয়া আমি এই সমষ্টিটোত 2019 চনৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল, অৰ্থাৎ 2024ৰ পূৰ্বৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছিল ৰামেশ্বৰ তেলীক। ৰামেশ্বৰ তেলী এই 2019ৰ নিৰ্বাচনত তেওঁ জয়ী হৈছিল, আৰু জয়ী হৈ নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰৰ তেওঁ কেবিনেট মন্ত্ৰী হিচাপেও দায়িত্ব পালন কৰিছিল। এইগৰাকী ৰামেশ্বৰ তেলীয়ে 2019ৰ নিৰ্বাচনত লাভ কৰিছিল 659,583টা ভোট, আৰু তেওঁ লাভ কৰা ভোটৰ হাৰ আছিল 64.94%। আৰু কংগ্ৰেছৰ প্ৰাৰ্থী আছিল 2019 চনত পৱন সিং ঘাটোৱাৰ, সেই বিখ্যাত পৱন সিং ঘাটোৱাৰ কংগ্ৰেছৰ এগৰাকী অতি জ্যেষ্ঠ নেতা। তেওঁ 2019ত পৰাজিত হৈছিল, কিন্তু তেওঁ লাভ কৰিছিল 295,017টা ভোট, আৰু পৱন সিং ঘাটোৱাৰে লাভ কৰা ভোটৰ হাৰ আছিল 29.04%। ইয়াৰ পূৰ্বৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014 চনত, আৰু সেইবাৰো বিজেপিয়ে প্ৰক্ষেপ কৰিছিল ৰামেশ্বৰ তেলীক, আৰু ৰামেশ্বৰ তেলীয়ে 2014 চনৰ লোকসভাৰ নিৰ্বাচনত লাভ কৰিছিল 54,364টা ভোট, আৰু ৰামেশ্বৰ তেলীয়ে লাভ কৰা ভোটৰ হাৰ আছিল 55.48%। আৰু ইয়াৰ বিপৰীতে পৱন সিং ঘাটোৱাক সেইবেলিও কংগ্ৰেছে প্ৰক্ষেপ কৰিছিল, টিকট প্ৰদান কৰিছিল 2014ত, আৰু পৱন সিং ঘাটোৱাৰে 2014ত লাভ কৰিছিল 309,017টা ভোট, আৰু ঘাটোৱাৰে সেই বছৰত লাভ কৰা ভোটৰ হাৰ আছিল 34.86%। এতিয়া 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, এই নিৰ্বাচনত কি ফেক্টৰ হিচাপে যিকেইটা দেখা যায়, সেইকেইটাৰ ভিতৰত সমষ্টিৰ যি পুনৰ নিৰ্ধাৰণ হৈ গ'ল অসমত, সেই সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফল এই ডিব্ৰুগড় লোকসভা সমষ্টিটোৰ পৰা দেখা গ'ল এইবেলি যি নিৰ্বাচন অনুষ্ঠিত হ'ল। আৰু ইয়াৰ লগতে দেখা গৈছে যে বিজেপিৰ এটা শক্তিশালী কেডাৰ বেছ প্ৰচাৰ এইবুলি ডিব্ৰুগড় সমষ্টিত দেখা গ'ল। আৰু ডিব্ৰুগড় সমষ্টিটোত 2014 আৰু 2019ত দুয়োটা নিৰ্বাচনতেই দেখা গৈছে যে বিজেপি প্ৰাৰ্থী ৰামেশ্বৰ তেলী তাত জয়ী হৈ গৈছিল, আৰু তাৰ ফলত দেখা গ'ল যে তাত একে প্ৰতিষ্ঠান বিৰোধী ঢৌ এইবুলি সেই সমষ্টিটোত দেখা গৈছিল। কিন্তু এইবেলি যি নিৰ্বাচন অনুষ্ঠিত হ'ল, নিৰ্বাচনৰ সময়ছোৱাত, প্ৰচাৰৰ সময়ছোৱাত বা তাৰ পূৰ্বৰ সময়ছোৱাত দেখা গ'ল যে বিজেপিৰ যি কেডাৰ বেছ, সেই কেডাৰসকলে বিজেপিৰ তৃণমূল পৰ্যায়ৰ বুথ লেভেলৰ পৰা আৰম্ভ কৰি শীৰ্ষ লেভেললৈকে সকলোৱে মনে প্ৰাণে উঠি পৰি ডিব্ৰুগড় সমষ্টিত তেওঁলোকৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ হৈ প্ৰচাৰত নামা দেখা গ'ল, ঘৰে ঘৰে গৈ প্ৰচাৰ চলোৱা দেখা গ'ল। আৰু শক্তিশালী এক কেডাৰ বেছৰ বাবেই তেওঁলোক বহুখিনি আগবাঢ়ি যোৱা দেখা গ'ল, য'ত শাসকীয় পক্ষৰ এই উপস্থিতিৰ বিপৰীতে বিৰোধী ঐক্য মঞ্চৰ সমৰ্থিত প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ, যি অসম জাতীয় পৰিষদৰ সভাপতি, তেওঁৰ যি যেনেধৰণে প্ৰচাৰ চলাব লাগিছিল তাতকৈ অধিক শক্তিশালীভাৱে বিজেপিৰ কেডাৰসকলে, অৰ্থাৎ বুথ লেভেলৰ পৰা শীৰ্ষ পৰ্যায়লৈকে সকলোৱে উঠি পৰি তাত লগা গ'ল, আৰু সেইটো এটা কি ফেক্টৰ হিচাপে বিবেচিত হ'ল এইবুলি নিৰ্বাচনত। ঠিক একেলগে দেখা গৈছে যে বিৰোধী ঐক্য মঞ্চ, যি কংগ্ৰেছৰ নেতৃত্বৰ 16টা ৰাজনৈতিক দল একত্ৰিত হৈছিল, তেওঁলোকৰ মাজতে নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ পূৰ্বে যি ভাঙোনমুখিতা, সেই ভাঙোনমুখিতা স্পষ্ট হৈ যোৱাৰ ফলস্বৰূপেও ডিব্ৰুগড় সমষ্টিত বিশেষ প্ৰাধান্য লাভ কৰা বা প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল। কিয়নো আঠ পূৰ্বতে আছিল কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চৰ এটা অংশ, কিন্তু নিৰ্বাচনী অধিসূচনা জাৰি হোৱা বা তেওঁলোকৰ মাজত যি আসনৰ বুজাবুজি, নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ আগমুহূৰ্তত, সেই সময়ছোৱালৈকে তেওঁলোকৰ একেলগত থাকিবলৈ সক্ষম নহ'ল, আপে নিজাববীয়াকৈ তাত প্ৰাৰ্থী প্ৰদান কৰিলে, মনোজ ধানোৱাক তাত প্ৰক্ষেপ কৰিলে। মুঠতে বিৰোধী ঐক্য মঞ্চৰ মাজত যি মিলা প্ৰীতি বা একগোট
হৈ থকাৰ যে প্ৰবণতা সেই প্ৰবণতা স্পষ্ট হৈ নাথাকিল ভাঙনমুখিতাই তেওঁলোকৰ কাল হল বুলিও ৰাজনৈতিক বিশ্লেষক মহলে কব বিচাৰে সেইটো এটা কি ফেক্টৰ হিচাপে দেখা গ'ল আৰু দেখা গ'ল যে সাহবাগিছাৰ ভোটা ধৰি ৰখাৰ ক্ষেত্ৰত শাসকীয় বিজেপি বহুলাংশে সফল হল বুলিও কোৱা হৈছে বা ৰাজনৈতিক বিশ্লেষক মহলে কব বিচাৰে সেইটো এটা কি ফেক্টৰ হিচাপে দেখা গ'ল আৰু দেখা গৈছে যে বিজেপি চৰকাৰ অহাৰ পাছত 2014 চনৰ পৰা অসমত বিশেষত চাহবাগিচাৰ অধ্যুষিত অঞ্চলসমূহত যেনেধৰণৰ উন্নয়নমূলক আঁচনি গ্ৰহণ কৰা হ'ল চাহবাগিচাৰ ভিতৰত যোগাযোগ ব্যৱস্থা ঠিক একেদৰে চিকিৎসা ব্যৱস্থা আৰু শ্ৰমিকসকলৰ পাৰিশ্ৰামিক বৃদ্ধি কৰা এই সকলো বিষয়সমূহ ফেক্টৰ হিচাপে বিবেচিত হ'ল আৰু সেইটো এটা এক কি ফেক্টৰ হিচাপে এই বুলি দেখা গ'ল এই মুহূৰ্তত ক'ব বিচাৰিম যে ডিব্ৰুগড় তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ কিন্তু ডিব্ৰুগড় সমষ্টি ইতিবৃত্ত এই মুহূৰ্তত আপোনালোকৰ সন্মুখত পুনৰ জনাব বিচাৰিম সেয়া হ'ল যে 1952 চন, 1957 চন আৰু 1962 চনৰ লগতে তাৰ পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1967ত আৰু এই আটাইকেইটা নিৰ্বাচনত চাৰিটা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে জে এন হাজৰিকাক টিকট প্ৰদান কৰা হৈছিল আৰু জে এন হাজৰিকা সেই ঐতিহাসিক ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা জয়ী হৈ লোকসভাৰ মজিয়ালৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1972ত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ৰবীন্দ্ৰনাথ কাকতিক প্ৰক্ষেপ কৰা হৈছিল আৰু তেওঁ জয়ী হৈ গৈছিল পৰৱৰ্তী নিৰ্বাচন দুটা অনুষ্ঠিত হৈছিল 1977 আৰু 1985 তাত হৰেণ ভূমিষক টিকট প্ৰদান কৰা হৈছিল আৰু হৰেণ ভূমিষ তাৰ পৰা জয়ী হৈ গৈছিল পৰৱৰ্তী নিৰ্বাচনত চাৰিটা অনুষ্ঠিত হৈছিল 1991, 1996, 1998 আৰু 1999 কংগ্ৰেছৰ তৰফৰ পৰা পৱন সিং ঘাটোৱাক প্ৰক্ষেপ কৰা গৈছিল আৰু পৱন সিং ঘাটোৱাৰে এই চাৰিটা নিৰ্বাচনতে জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 2004ত অনুষ্ঠিত হৈছিল অসম গণ পৰিষদৰ তৰফৰ পৰা সৰ্বানন্দ সোণোৱালক তাত প্ৰক্ষেপ কৰা গৈছিল আৰু সৰ্বানন্দ সোণোৱাল 2004ৰ লোকসভা নিৰ্বাচনত এইটো ডিব্ৰুগড় সমষ্টিৰ পৰাই জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 2009 চনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে পৱন সিং ঘাটোৱাৰক প্ৰক্ষেপ কৰা গৈছিল আৰু পৱন সিং ঘাটোৱাৰ পুনৰবাৰ জয়ী হৈ যাবলৈ সক্ষম হৈছিল তাৰ পাছত 2014 আৰু 2019 আপোনালোক সকলোৱে জানে ইতিমধ্যে কৈছোঁ যে বিজেপিৰ তৰফৰ পৰা ৰামেশ্বৰ তেলীক তাত প্ৰক্ষেপ কৰা গৈছিল আৰু ৰামেশ্বৰ তেলী সেই দুয়োটা নিৰ্বাচনত জয়ী হৈ যাবলৈ সক্ষম হ'ল এতিয়া কথা হ'ল 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল ইতিমধ্যে বিগ ফাইটত দুগৰাকীয়ে আছে সৰ্বানন্দ সোণোৱাল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেওঁক বিজেপিয়ে টিকট দিছে আৰু এই সমষ্টিটো অসমৰ অতি গুৰুত্বপূৰ্ণ সমষ্টি হিচাপে বিবেচিত হৈছে দুকুণীয়া যুদ্ধই তাত হোৱা বুলি সকলোৱে এই মুহূৰ্তত ক'ব বিচাৰে কিন্তু আমি 4 তাৰিখলৈকে অপেক্ষা কৰিব লাগিব 4 জুন তাৰিখে যেতিয়া ভোট গণনা হ'ব সেই দিনটো যেতিয়া ফলাফল ঘোষণা হ'ব সকলো স্পষ্ট হ'ব আচলতে কিমান ডিফাৰেঞ্চত সৰ্বানন্দ সোণোৱাল জয়ী হ'ব সেইটো স্পষ্ট হ'ব সকলোৱে অপেক্ষা কৰিছে 4 জুনলৈকে আমিও অপেক্ষা কৰিবলৈ বাধ্য আৰু ডিব্ৰুগড় সমষ্টিৰ হয় এইসমূহ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ আৰু পৰৱৰ্তী এক প্ৰতিবেদনত আমি আন এটা লোকসভা সমষ্টিৰ তথ্য লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ